মোৰ নিচিনা যদি এনেকুৱা ভাঙা ফুটা মোবাইল এটা তাতে আছে, মানে একদম পুৰণা হৈছে, 6-7 বছৰ চলাইছে বা 2 বছৰ 1 বছৰ চলাইছে, তো এই মোবাইলটো দি কিনে আমি এটা নতুন এনেকুৱা ফোন এটা ব্ৰেণ্ড ফোন এটা লৈ যাব লাগিব। আপোনাৰ মানে যদি আপোনাক মানে ডাউনপেমেণ্ট দিবৰ কাৰণে পইচা নাই, পইচা দিব নালাগে, এই ফোনটো আপুনি দি যাওক, কিবা এটা দামত কাটি ৰাখিব যেনেকৈ মিলে, মানে এই ফোনটো দি এনেকুৱা এটা নতুন ফোন এটা লৈ যাব পাৰে। এইটো হ'ল ভিভ'ৰ ফোন, এইটো মানে চিভিল যদি আপোনাৰ ভাল থাকে তেতিয়া এই ফোনটো দি এই ফোনটো ল'ব পাৰে। আৰু যদি আপোনাৰ চিভিল দিবলৈ একদম বেয়া বা আপুনি যদি কোনো ইনষ্টলমেণ্টত মোবাইল বা যিকোনো একো কাম কৰি পোৱা নাই যা ইনষ্টলমেণ্টত লোৱা নাই, তেনেহ'লে চিভিল বেয়া হ'লেও আপুনি এই চেমচাঙৰ ফোন এটা ল'ব পাৰে। মানে পুৰণা ফোনটো দি চেমচাঙৰ নতুন এটা যিকোনো ফোন আপুনি ল'ব পাৰে, একদম টেনচন নাই। এতিয়া কি কি চিষ্টেম আছে পৰিৱৰ্তন, মানে সম্পূৰ্ণ প্ৰচেছটো এনেকুৱা, যিকোনো ফোনে পাব। এতিয়া যদি আপুনি নতুন এটা ফোনো লাগে, যিকোনো মডেল নতুনকৈ আহিলেও ইয়াতে পাব, কোনো টেনচন নাই। কথা কি, এক্সেঞ্জটো খুব ধুনীয়াকৈ কৰি আছে। বহুতে ধৰক 4G ফোন পুৰণা ফোন চলাই থাকে, চলাই থকাৰ লগে লগে এখেতসকলে মানে নতুনকৈ প্ৰচেছটো লৈ আছে। মানে সেই ফোনটো আপুনি বেলেগত বিক্ৰী কৰিব নালাগে, ইয়াতে আহক, আহি মানে যিকোনো পুৰণ ফোন 4G ফোন 3G ফোন যি ফোন আছে লৈ আহক, আহি মানে ইয়াতে দি যাব, আৰু দি যায় ইয়াৰে যিকোনো ফোন এটা লৈ ঘৰত গুচি যাব। বাকী যি কৰিব লাগে এখেতলোকে কৰিব, টেনচন নাই। মানে চিভিল ভাল থাকিলে এই ভিভ' ফোন হওক বা বেলেগ যিকোনো ফোন বেলেগ কোম্পানীয়ে দিব পাৰে, কিন্তু যদি চিভিল মানে বেয়া থাকে, একদম বেয়া থাকিলে চেমচাঙৰ ফোন দিব পাৰে। মানে চেমচাঙৰ ফোন আপোনাৰ চিভিল নালাগে, কেৱল ফোনটো দি গ'লে হ'ল এনেকুৱা। এতিয়া বাকী পইচা পাতিৰ মানে যিমানখিনি কমত পাৰে বেলেগ দোকানত কৰি এখেতলোকে অলপমান কমত কৰি দিব, হয়নে? সেয়ে আৰু কথাটো, যিসকলে এই ফোন মানে এক্সচেঞ্জ কৰিব বিচাৰে, মই বঢ়িয়াকৈ তাতে স্ক্ৰীণত আৰু কল নাম্বাৰ অপশ্যন দিয়া আছে, তাতে ফোন নাম্বাৰ দিয়া আছে, তাতে ফোন কৰি বঢ়িয়াকৈ দোকান এখেতৰ লগত মানে কথা পাতিব পাৰিব। একদম কোনো টেনচন নাই, খুব ধুনীয়াকৈ মানে কামবিলাক কৰি ল'ব পাৰিব।